নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী বাংলাদেশত হিন্দুৰ ওপৰত চলা নিৰ্যাতনৰ বিৰুদ্ধে গুৱাহাটীত উত্তাল প্ৰতিবাদ কেইবাটাও সংগঠনৰ প্ৰতিবাদত কঁপি উঠিল মহানগৰীৰ ৰাজপথ হিন্দুক সুৰক্ষা প্ৰদানৰ লগতে হিন্দুৰ ওপৰত হোৱা অত্যাচাৰ বন্ধ কৰাৰ দাবীৰে গুৱাহাটীত উলিয়ালে বিশাল প্ৰতিবাদী সমদল গুৱাহাটী ক্লাবৰ পৰা বিশাল ৰেলী উলিয়াই বাংলাদেশৰো উচ্চায়ুক্তৰ কাৰ্যালয়ত প্ৰতিবাদকাৰীসকলে দাখিল কৰিলে স্মাৰক পত্ৰ

বিভিন্নজন আচলতে বৰ্তমান সময়ত ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীৰ যি গুৱাহাটী ক্লাব আছে গুৱাহাটী ক্লাবৰ পৰা বাংলাদেশৰ উচ্চায়ুক্ত কাৰ্যালয়লৈকে এই প্ৰতিবাদী সমাদৰ আহি আৰু তেওঁলোকৰ বাংলাদেশৰ উচ্চায়ুক্তৰ কাৰ্যালয়ত তেওঁলোকে এখনি স্মাৰক পত্ৰ দাখিল কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু বৰ্তমান সময়ত এনেদৰেই গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেধৰণে আচলতে প্ৰতিবাদমুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু আমি মন্তব্য পুনৰ পুনৰ গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম মূল কথা হ'ল বাংলাদেশত কেৱল হিন্দু বুলি নহয় মানুহৰ ওপৰত যিটো হৈছে এইটো বৰ্বৰ অত্যাচাৰ হৈছে মই কৈছোঁ এয়া মানৱতা হত্যাকা এয়া মানৱতা হত্যাকাণ্ড আচলতে এয়া কোনো হিন্দু বুলি কথা নাই হিন্দুৰ ওপৰত বুদ্ধৰ ওপৰত আনকি মুছলমানৰ ওপৰত হত্যা মানৱ সভ্যতাৰ ওপৰত মানুহৰ হত্যা কৰা হৈছে গতিকে তাত বিশেষকৈ মাইনৰিটিখিনিক মাইনৰিটি মানে হিন্দু আৰু বুদ্ধিষ্টখিনিক আমি আজি ইয়াত তেওঁলোকক আমি লিখিতভাৱে দিছোঁ যদি বাংলাদেশে হিন্দু মাইনৰিটি আৰু বাং মাইনৰিটি বুদ্ধিজৰ সুৰক্ষা দিব নোৱাৰে তেতিয়াহ'লে বাংলাদেশখন বিভক্ত কৰি দিয়া হওক বাংলাদেশখন বিভক্ত কৰি এখন ইছলামিক কাণ্ট্ৰিক আৰু এখন হিন্দু ৰাষ্ট্ৰ তাত নিৰ্মাণ কৰা হওক বুদ্ধিষ্ট আৰু হিন্দুখিনিক লৈ পেলাই সেই কথা কৈছোঁ আৰু এই কথাটোত ভাৰত চৰকাৰৰ আমি হস্তক্ষেপ বিচাৰিছোঁ আমি মানৱ মানুহ হিচাপে আমি জীয়াই থাকিব খুজিছোঁ মানুহ হিচাপে কিন্তু বাংলাদেশৰ জেহাদীখিনিয়ে বাংলাদেশৰ মুছলমান মানুহখিনিয়ে নিজকে দুঠেঙীয়া পশুলৈ ৰূপান্তৰিত কৰিছে পৰ্যবিত কৰিছে তেওঁলোকে প্ৰমাণ কৰিব লাগিব তেওঁলোক মানুহ নে তেওঁলোক পশু তেওঁলোক যদি মানুহ হয় পশুৰ দৰে আচৰণ কিয় কৰিছে তেওঁলোকে এখন হিন্দু ৰাষ্ট্ৰ নিৰ্মাণ কৰিব লাগে আৰু এনেদৰে হিন্দুত্বাদী নেতা সত্যৰঞ্জন বৰা মন্তব্য আমি শুনিবলৈ পালো তেওঁ দাবী কৰিছে ইতিমধ্যে দাবী কৰিছে যে আহ যদি হিন্দুৰ ওপৰত বাংলাদেশত এনেধৰণে অত্যাচাৰ চলি থাকে বা এনেধৰণৰ পৰিস্থিতি হৈ থাকে তেন্তে বাংলাদেশতে হিন্দুসকল সুৰক্ষিত হোৱাকৈ আচলতে বিশেষকৈ হিন্দুসকল সুৰক্ষিত হোৱাকৈ অন্য এক আচলতে ৰাষ্ট্ৰ নিৰ্মাণৰ কথা তেওঁ প্ৰসংগ এটা উল্লেখ কৰিছে আৰু যা যাৰ ফলত হিন্দুসকল সুৰক্ষিত হৈ থাকিব পৰাকৈ এক উপায় বিচাৰি উলিয়াবলৈ তেওঁ ইতিমধ্যে মত পোষণ কৰিছে বাংলাদেশত হিন্দু লোকসকলৰ ওপৰত চলি থকা নিৰ্যাতনৰ বিৰুদ্ধে ৰাজধানী ঢাকাত প্ৰতিবাদ শ্বেইখ হাছিনাই দেশ এৰি পলায়ন কৰাৰ পাছতে বাংলাদেশত আৰম্ভ হৈছিল হিন্দু লোকসকলৰ ওপৰত অত্যাচাৰ ইয়াৰ প্ৰতিবাদত ঢাকাত দেখা গ'ল সংখ্যালঘু হিন্দুসকলৰ বিশাল সমদল বাংলাদেশত বাস কৰা প্ৰায় ডেৰ কোটি হিন্দু লোকে নিৰাপত্তা সুনিশ্চিত কৰা সংখ্যালঘুৰ ওপৰত কৰা আক্ৰমণ বন্ধ কৰাকে ধৰি কেইবাটাও দাবীত সাব্যস্ত কৰে প্ৰতিবাদ উল্লেখযোগ্য যে এই পৰ্যন্ত বাংলাদেশৰ বাৱন্নখন জিলাত দুশ পাঁচটা সংখ্যালঘুৰ হিন্দুৰ ওপৰত সংঘটিত হোৱাৰ নিৰ্যাতনৰ ঘটনা পোহৰলৈ আহিছে বাংলাদেশ বৌদ্ধ খ্ৰীষ্টান ঐক্য পৰিষদে প্ৰকাশ কৰিছে এই তথ্য বাংলাদেশত বাস কৰা হিন্দু খ্ৰীষ্টিয়ান বৌদ্ধ সকলোৰে সুৰক্ষা প্ৰদানৰ দাবী জনাইছে অন্তৱৰ্তীকালীন চৰকাৰক দুৰ্বৃত্তৰ আক্ৰমণৰ বাবে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে বাংলাদেশৰ সংখ্যালঘু লোকসকলে ডকাইত দুৰ্বৃত্তৰ বাবে নিশা পহৰা দিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে সারা বাংলাদেশে আজ কয়েকদিন যাব আপনারা দেখেছেন যে কীভাবে সংখ্যালঘুদের উপর অত্যাচার নির্যাতন হচ্ছে মঠ মন্দির ভাঙচুর অগ্নিসংযোগ হত্যা ধর্ষণ সহ সারা বাংলাদেশে যে তাণ্ডব চলছে এবং সারা বাংলাদেশের লুটতোড়া যে মহোৎসব এই ঘটনার আমরা তীব্র নিন্দা জানাচ্ছি এবং সেই সাথে যারা বিভিন্নভাবে দেশ ছেড়ে ইন্ডিয়ার দিকে যাওয়ার চেষ্টা করছেন তাদেরকে উদার্ত আহ্বান জানাবো আপনারা কেউ দেশ ছেড়ে যাবেন না এদেশে আপনারা আমাদের সকলের আসুন সম্মিলিতভাবে আমরা এই অন্যায়ের বিরুদ্ধে আমরা প্রতিরোধ গড়ে তুলব এবং আমাদের প্রজন লড়াই করে হলেও এদেশে টিকে থাকতে হবে সারা বাংলাদেশের সংকল্প নির্যাতন হচ্ছে সেটা তীব্র নিন্দা জানিয়ে আমরা অনতি বিলম্বে যন্ত্রবর্তী সরকার গঠিত হয়েছে তাকে বলবো দেশে যে অরাজকতা চলছে তারা বাংলাদেশের থানায় লুট থেকে শুরু করে যে জঙ্গিরা দেশে পালিয়ে এসেছে এবং তাদের এতে অস্ত্র রয়েছে কোনো জায়গায় নিরাপদ না সারা বাংলাদেশ কাছে ডাকাতির মহোৎসব চলতেছে আমরা চাই যে অনতি বিলম্বে সংখ্যালঘু সম্প্রদায়ের জন্য সংখ্যালঘু সুরক্ষা আইন প্রণয়ন করা হোক ইফালে ভারত বাংলা সীমান্তত অভাবনীয় পরিস্থিতি ক্রমাৎ বৃদ্ধি পাইছে পশ্চিমবংগৰ কাছিয়া বাৰুণীয়া অঞ্চলত শশ বাংলাদেশী লোকৰ ভিৰ ভাৰতৰ সীমান্তত উপস্থিত হৈ শ শ বাংলাদেশী নাগৰিকে ভাৰতত প্ৰৱেশৰ চেষ্টা চলায় আজি পুৱাই সীমান্ত অঞ্চলত পৰিলক্ষিত হ'ল বিপুল জনসমাগম পৰা সীমান্ত ভৰি পড়ছে বাংলাদেশী নগরিকরে কায় পাৰ হৈ হয়ে অহাৰ অহার কেবাশ বাংলাদেশী নগরিক চেষ্টা চলায় যদিও বাবে ব্যর্থ হৈছে ভারত প্রবেশ করা দিনে নিশায় বিএসএফে পহরা দিয়ে আছে ভারত বাংলা সীমান্ত বিএসএফর্ত উপস্থিত আছে স্থানীয় আরক্ষী বিডিএকে ধরে অন্যান্য সকলো যেহেতু সীমান্তর এফালে বিএসএফে সিল করে দিছে আনফালে রাজ্য প্রশাসনের সীমান্ত অঞ্চল সমূহের উপর তীক্ষ্ণ দৃষ্টি রাখিছে যাতে কোনো বাংলাদেশী কোনো ভারত প্রবেশ করবেন শীতলকুশির গুলেনাহাতি কাশির বারুণি অঞ্চল সীমান্তর বাংলাদেশী পক্ষ বাংলাদেশী সমাবেশের লগে লগে ভাৰতীয় পক্ষৰ পৰা তেওঁলোকক চাবলৈ আগ্রহী হয় আৰু জনসমাগম হোৱা পৰিলক্ষিত হয় অৱশ্যে কাইটিয়ান তাৰৰ বেৰৰ বহু আগতেই এফৰ চকীদাৰে ৰখাই দিয়ে জনসমাগম বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাৰ পুত্ৰই ধন্যবাদ জনাইছে ভাৰত চৰকাৰক শ্বেইখ হাছিনাৰ পুত্ৰ সাজিব ৱাজেদ জয়ে প্ৰধানমন্ত্ৰী মোদীক কৃতজ্ঞতা জনায় মাতৃক নিৰাপত্তা দি জীৱন ৰক্ষা কৰাৰ বাবে মাতৃৰ জীৱন ৰক্ষাৰ ক্ষেত্ৰত ভাৰত চৰকাৰে লোৱা পদক্ষেপকো ভূয়সী প্ৰশংসা কৰে পুত্ৰ সাজিব ৱাজেদ জয়ে আমেৰিকাৰ বাসিন্দা শ্বেখ হাছিনাৰ পুত্ৰ ছাজিদ ৱাজেদ জয়ে প্ৰেৰণ কৰিছে আন এটা বাৰ্তা বৰ্তমান পৰিস্থিতিত ভাৰতে বিশ্বৰ নেতৃত্ব লোৱাৰ প্ৰয়োজন বুলিও কয় সাজিদ ৱাজেদ জয়ে দক্ষিণ পূব এছিয়াত বিদেশী শক্তিক আন দেশৰ পৰিস্থিতি নিৰ্ধাৰণ কৰিবলৈ নিদিবলৈ আহান জনায় ছজিবাজেদ জয়ে ভাৰতৰ পূব দিশত শ্বেখ হাছিনাৰ চৰকাৰে বাংলাদেশত বিদেশী শক্তিক পৰাভূত কৰি শান্তি বৰ্তাই ৰাখিছিল সন্তাসবাদৰ কাৰ্যকলাপ বন্ধ কৰি এছিয়া উপ মহাদেশৰ পূব দিশটো সুস্থিৰ কৰি ৰাখিছিল কিন্তু বৰ্তমান যাতে বাংলাদেশক বিদেশী শক্তিয়ে নিয়ন্ত্ৰণ কৰিব নোৱাৰে তাৰ কাৰণে ভাৰতক ব্যৱস্থা ল'বলৈ আহ্বান জনায় শ্বেখ হাছিনা চৰকাৰে উত্তৰ পূবৰ উগ্ৰপন্থীৰ সমস্যা প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল যিটো বাংলাদেশৰ পূৰ্বৰ চৰকাৰসমূহে কৰাত ব্যৰ্থ হৈছিল Uh, my message to the government of India first of all is my personal gratitude to the uh, to prime minister modi for his qu government's quick action in saving my mother's life that is i am eternally grateful to you. uh my second message is that india needs to take a leadership role in the world uh, not let other foreign powers dictate the situation because this is india's neighborhood this is india's eastern side it is a proven track record that no one can deny that the Obama League government, sheikh hasina's government, kept peace in bangladesh, kept economic growth, stopped insurgency, and kept uh, our, the eastern side of our subcontinent stable. The, and we are the only government that has proven we can do it. no one else has. other governments have tried. they have failed. so if you want stability and security, your best bet is the Awami League. Now, obviously, you cannot directly support a party, but what you can do, you can do is support and demand democracy, which is and a, a constitutional democracy, which is elections within 90 days. If elections are held within 90 days, I am confident that the Awami League will still win, and that is the only thing that will ensure stability in Bangladesh.

কংগ্ৰেছে বিধানসভাত কি প্ৰস্তাৱ পাছ কৰিছিল যে অসমৰ বৰ্তমানৰ জনজাতীয়সকলক এন অ' চি ল'বই লাগিব চৰকাৰে সেই প্ৰস্তাৱটো তেওঁলোকে কিয় বিধানসভাত পাছ কৰাইছিল তেওঁলোকৰ দিনত বিধানসভাৰ প্ৰস্তাৱটো পঢ়ি ল'লে প্ৰশ্নটো হ'ল যে তেওঁলোকে সাপ হৈ খুটে বেজ হৈ জাৰে তেওঁলোকৰ দিনৰ প্ৰস্তাৱটো আপোনালোকে নিজে পঢ়ি ল'ব তাৰপিছত আৰু মোক কোনেও প্ৰশ্ন নকৰে তেওঁলোকে কি ক'ব লাগিছিল যে ছয় জনগোষ্ঠীক জনজাতীয় কৰক তেওঁলোকে লগত লিটিঙা এটা কিয় লগাই থ'লে যে বৰ্তমানৰ জনজাতীয় লোকৰ ক্ষতি নোহোৱাকৈ সেই শব্দটো কিয় লিখাই ৰাখিলে কংগ্ৰেছে গতিকে কংগ্ৰেছে সেই উত্তৰটো দিয়ক যে সেই লগত টিলিঙাটো তেওঁলোকে কিয় লগাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ আলুৰ ৰাজনীতি এতিয়াও অব্যাহত আছে এতিয়াও অসমত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আলু ভৰ্তি ট্ৰাক কেৱল পশ্চিমবংগৰ আলুৱে নহয় পাঞ্জাৱ হাৰিয়ানা ট্ৰাকো অসমত প্ৰৱেশ কৰিবলৈ নিদিয়াত এতিয়া ৰাজ্যৰ বজাৰত আলুৰ দাম বৃদ্ধি পাইছে দিল্লীৰ ৰাজনীতিৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ আলুৰ বজাৰত আকাশলংঘী মূল্যবৃদ্ধি ৰোধৰ বাবে চৰকাৰে গঠন কৰিছিল টাস্কফোৰ্ছ কিন্তু আজিলৈ বজাৰত দেখিবলৈ পোৱা নহল টাস্কফোৰ্ছ ইপিনে আলু পিঁয়াজৰ মূল্যবৃদ্ধি ৰোধত ব্যৰ্থ হোৱা বুলি আও প্ৰকাৰে হাত দাঙিলে যোগান মন্ত্ৰীয়ে ৰঞ্জিত দাসে আলুৰ দামক লৈ নিজৰ ঘৰতে বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হোৱা বুলি অসহায় স্বীকাৰোক্তি যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ অসমৰ লগতে বংগ চৰকাৰৰ আলু ৰাজনীতিৰ সন্মুখীন হৈছে ওড়িশাও সীমান্তত আলুভৰ্তি ট্ৰাক আৱদ্ধ কৰি থোৱাৰ ফলত ওড়িশাতো সৃষ্টি হৈ গৈছে আলুৰ নাটনি যাৰ বাবে ৰাষ্ট্ৰীয় কৃষি সমবায় বিপণন ফেডাৰেচনৰ জৰিয়তে তিনিশ টন আলু ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে উৰিষ্যা চৰকাৰে আজি প্ৰায় এমাহ দেৰমাহ হল তাৰমানে পশ্চিম বংগ বা উৰিষ্যা বা বিহাৰৰ পৰা যিবিলাক আলু আহে আমি পশ্চিম বংগ চৰকাৰে তাৰমানে উত্তৰ পূৰ্বাঞ্চললৈ তাৰমানে প্ৰত্যাৱৰ্তন নকৰে বা আনিব নিদিয়ে আজি বজাৰ মূল্য আমি চাবো বজাৰ মুল্য় চাওঁতে আমি আজি হাফ চেঞ্চী পৰাই হৈ গৈছে চল্লিশ টকাৰ পৰা পঞ্চাশ টকা কেজি কিনিব লগা হৈছে মই নিজে তাৰমানে মোৰ সৰু ভাইটি এটা ধুবুৰীত তাৰমানে আলুৰ ব্যৱসায় কৰে তেখেতে যেতিয়া তাৰমানে তেখেতৰ দুটা গাড়ী এটা তাৰমানে যেতিয়া ৱেষ্ট বেংগল গভমেণ্টৰ তাৰমানে আপোনাৰ পাকৰি গুৰিত মানে আটক করে রাখিছে তেতে আমি রাতে গই যেতে আলোচনা করো আলোচনার পিছনে দেখা পাইছো যে সিহতে এটা গাড়ির পর মিনিমাম বিশ হাজার আমি দুটা গাড়ি পঁচিশ হাজার টাকা দিয়ে আমি তার মানে তারপরে আমি রাতে গই উলাই লই আহ এনেকা তার মানে বর্তমান ওয়েস্ট বেঙ্গল গভর্নমেন্টে দাদাগিরি টাইপত আমি গাড়িবিল তার মানে আটকাই রাখি কিছু পয়সা লোহে এড়িয়ে দিয়ে আলুর যে বর্ধিত দাম এই লো পেলায় আমার মুখ্যমন্ত্রী ডাঙরিয়া উদ্বিগ্ন ময়ও উদ্বিগ্ন কাৰণ মই মানে ঘৰতে মই মানে বিভিন্ন প্ৰশ্নৰ সন্মুখীন হৈছোঁ কিন্তু মূলগত সমস্যা হৈছে যি আমাৰ সাতাইছশ টকাৰ যি আলু বেংগল আলু সেই বেংগল আলুটো বিক্ৰী কৰি আছে আমাৰ ফুচকাঢ়া ব্যৱসায় কৰি বিক্ৰী কৰি আছে চাৰি হাজাৰ টকাকৈ বিক্ৰী কৰি আছে তাৰমানে প্ৰতি কিলত আপোনাৰ তেওঁলোকে চল্লিছ টকাকৈ লয় বাৰ্গেনিং কৰিলে হয়তো আঠত্ৰিছ টকাও দিয়ে বা কেতিয়াবা হয়তো বেছি বাৰ্গেনিং কৰিলে বেংগল আলুটো দি দিয়ে তেওঁলোকক সাতাইছশ টকাত কিনাটো বেংগল আলু দি দিয়ে হয়তো পঁয়ত্ৰিছ টকাত দি দিয়ে পাইকাৰসকলৰ যিহেতু আমি ঢুকিব নোৱাৰোঁ কাৰণ সমগ্ৰ ভাৰতবৰ্ষৰ যিটো তুলনামূলক যিটো দাম সেইটো গুৱাহাটীত অতি অতি বেছি হোৱা নাই কিন্তু খুচুৰা ব্যৱসায়সকলে এইটো আনি পেলাই তেওঁলোকে নিজস্বভাৱে এনেকুৱাকৈ দাম লৈ বিক্ৰী কৰা ফলস্বৰূপে চল্লিছ টকা দৰত আলু কিনি খাবলগীয়া হৈছে মই যিসকল খুচুৰা আলু ব্যৱসায় আছে তেওঁলোককো মই আহ্বান জনাইছোঁ যাতে অনাহকত যাতে দাম যাতে বৃদ্ধি নকৰে আৰু লগতে আমাৰ যিসকল ট্ৰেতা আছে ট্ৰেতাসকলকো মই আহ্বান জনাইছো তেওঁলোকে কৰে তামাৰহাটৰ পৰা আমাৰ সাংবাদিক শ্বহীদুল হকৰ প্ৰতিবেদন আগবঢ়াইছোঁ মই মানে বর্তমান উপস্থিত আছো গোসাইগাঁওর পদ্মবিম বাজারত আরম বাজারত মানে প্রথমত যে পচলি বজার এই পাচলি বজার দেখুৱাবলৈ আমি আপোনালোকক যত্ন কৰিছো এই পাচলি বাজার দেখার মূল উদ্দেশ্য যে আজি প্রায় এম ধরি পশ্চিমবঙ্গ অসমকে আলুকে ধরে উত্তর যে যপ্তানি হ্যাঁ রপ্তানি কিন্তু বন্ধ আছে মমতা সরকারে এই পশ্চিমবঙ্গ আলু সেই আলু বা পশ্চিমবংগ ৰাজ্যৰ মাজেৰে কোনো ধৰণৰ আলু অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ কৰিবলৈ দিয়া দিয়া হোৱা নাই তেখেতে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিছে যাৰ কাৰণে কিন্তু দেখা গৈছে যে এই বজাৰ সময়ত অসমৰ বিভিন্ন অঞ্চলত বজাৰ সময়ত আলুৰ যি মূল্য সেই মূল্য অত্যধিক হাৰত বৃদ্ধি হোৱা দেখা গৈছে আমি কথা পাতিব বিচাৰিম ইয়াৰ শাক পাচলিৰ দোকানী আমাৰ লগত আছে তেখেতৰ লগত দাদা আপোনাৰ ওচৰলৈ অলপ আহিছো কথা পাতিব পাৰিম নেকি আপুনি এই যে শাক পাচলি কেনেকুৱা বন্ধ কৰি ৰখা হৈছে পশ্চিমবংগ চৰকাৰে বন্ধ কৰিছে কেনেদৰে লৈ আহে আলু লুকাই লুকাই লৈ আহিছো বিশ কেজি পঁচিছ কেজি আপুনি নহয় গাড়ীৰে পইচা নহয়

আচলতে বন্ধ কৰি ৰখা হৈছে তাৰ কাৰণে আলু বাঢ়াৰ সম্ভাৱনা আছিল আলু বন্ধ কাৰণে দাম বাঢ়িছে মোৰ সতীৰ্থই দেখাব মই গহপুৰৰ বালিজানৰ বিলতীয়াৰ এখন বিপথীত উপস্থিত আছোঁ আৰু এনেদৰে আলু ক্ৰয় কৰিবলৈ গ্ৰাহকসকল আহিছে আৰু আলু ক্ৰয় কৰিবলৈ গ্ৰাহকসকল আহি আলুৰ দাম শুনি তেওঁলোক চিন্তাত পৰিছে কিয়নো এতিয়া এমাহ হ'ল পশ্চিমবংগৰ মমতা চৰকাৰে অসমলৈ সোমাব দিয়া নাই আলু অনা যিসমূহ বাহন অসম বংগ সীমান্তত আৱদ্ধ হৈ আছে এতিয়াও শাৰী শাৰী ট্ৰাক কেৱল পশ্চিমবংগই নহয় আৱদ্ধ হৈ আছে পাঞ্জাৱ আৰু হাৰিয়ানাৰ আলু অনা ট্ৰাকসমূহ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া একাংশ ব্যৱসায়ীয়ে পঞ্চাছ টকা পৰ্যন্ত বিক্ৰী কৰিছে গ্ৰাহকসকলক মই আপোনাৰ ওচৰলৈ আহিছোঁ আলু কিনিবলৈ আহিলে হয় কেনেকুৱা আলুৰ মূল্য আলুৰ মূল্য বহুত বৃদ্ধি আজি মোৰ পঁয়সত্তৰ বছৰে হ'ল ইমান দামত আলু কিনি পোৱা নাই আমাৰ খাদ্য হ'ল আলুৰ আমি দুখীয়া মানুহ দৰিদ্ৰ মানুহ আমি দুবেলা দুসাজি হাজিৰা কৰি খোৱা মানুহে একে পঞ্চাছ টকা দি আলু খাম গতিকে চৰকাৰে ইয়াৰ বিহিত ব্যৱস্থা কৰিব লাগে তাৰ কাৰণে অনুৰোধ কৰা হ'ল আলুবিধটো প্ৰতিবিধ ব্যঞ্জনতে লাগিব হয় আলু আলুটো চবতে লাগে আলু নহ'লেতো নহয় আমাৰ চব ব্যঞ্জনতে আলুৰ প্ৰয়োজন গতিকে আলু বৃদ্ধি হোৱাৰ কাৰণে আমি বিপদত পৰা হৈছে ৰাইজ বিপদত পৰিছে যেতিয়া এক কেজি আলু নিবলৈ অহা হয় তেতিয়া পঞ্চল্লিছৰ পৰা পঞ্চাছ টকা দাম হয় কেনেকুৱা হয় বা কেনেদৰে বহুতে অসুবিধা হৈছে কাৰণ কেলৈ ইমান দুখীয়া মানুহ আছে আমাৰ অসমততো প্ৰায় দুখীয়া মানুহেই আছে দুখীয়া মানুহে যদি পঞ্চাছ টকা যদি আলুতেই যায় দালিত যায় এশ টকা মিঠাতেলৰ ডেৰশ টকা তেতিয়াহ'লে আৰু কেনেকৈ মানুহ পৃথিৱীখন চলিব আলুৰ সমান্তৰালকৈ সকলোৰে সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে হয় হয় প্ৰত্যেক প্ৰত্যেক বস্তুৰে পেট্ৰলেৰে চাব নে ডিজেলৰে চাবনে মানে প্ৰত্যেকৰে আৰু দামটো বাঢ়িছে সেইটো অসুবিধা হৈছে মানুহৰ নিশ্চয় আৰু এনেদৰে এতিয়া আলুৰ ৰাজনীতি চলিছে বজাৰসমূহত কিয়নো আলু ক্ৰয় কৰিবলৈ এতিয়া এশবাৰ চিন্তা কৰিবলগীয়া হৈছে পঞ্চল্লিছৰ পৰা পঞ্চাছ টকা পৰ্যন্ত পাইছেগৈ যোৱা এমাহ ধৰি পশ্চিমবংগত আৱদ্ধ হৈ আছে আলু ট্ৰাকসমূহ তাৰ উপৰিও অন্যান্য প্ৰান্তৰ পৰা আলু ট্ৰাকসমূহ ঠিক তেনেদৰে অহা নাই যাৰ ফলত এতিয়া একাংশ ব্যৱসায়ীয়ে পঞ্চাছ টকা পৰ্যন্ত আলুৰ দাম বৃদ্ধি কৰিছে কিয়নো আলু নহ'লে এবিধো ব্যঞ্জন সম্পূৰ্ণ নহয় আধৰুৱা হৈ ৰয় গতিকে আলু ক্ৰয় কৰিবলৈ আহি চমকি ৰৈছে গ্ৰাহকসকল ইয়াত যে এক প্ৰকাৰ আলুৰ এতিয়া ৰাজনীতি চলিছে সি কিন্তু স্পষ্ট হৈ পৰিছে কেৰালাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বায়ু সেনাৰ এম ৱান ছেভেনটিন হেলিকপ্তাৰযোগে ৱাইনাডৰ বান ভূমিস্খলনত বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়ন আৰু ৰাজ্যপাল আৰিফ মহম্মদৰ লগত ৱাইনেডৰ ভূমিস্খলন হোৱা অঞ্চলসমূহ পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে কেৰালাৰ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ লগতে প্ৰধানমন্ত্ৰীক সংগ দিয়ে কেন্দ্ৰীয় মন্ত্ৰী সুৰেশ গোপীয়ে হেলিকপ্তাৰযোগে বান ভূমিস্খলন প্ৰভাৱিত অঞ্চল পৰিদৰ্শন কৰাৰ পিছতে আশ্ৰয় শিবিৰলৈ যাব প্ৰধানমন্ত্ৰী মোদী আশ্ৰয় শিবিৰ তথা হাস্পতাললৈ গৈ বান ভূমিস্খলনৰ ভুক্তভোগীৰ বুজ ল'ব মোদীয়ে পেৰিছ অলিম্পিকত আমান চেহৰাৱতৰ ব্ৰঞ্জৰ পদক জয় ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত পৰ্টৰিকৰ প্ৰতিপক্ষক ধৰাশাই কৰি পুৰুষৰ সাতাৱন্ন কেজি ফ্ৰীষ্টাইল শাখাত তৃতীয় স্থান লাভ কৰিলে আমনে অমানৰ পদকেৰে ভাৰতৰ পদকৰ সংখ্যা ছটালৈ বৃদ্ধি পালে এই পৰ্যন্ত ভাৰতৰ এটা ৰূপ আৰু পাঁচটা ব্ৰঞ্জৰ পদক লাভ देश के लिए मेडल लेके आया है भगवान बहुत मेहनत करी है जी बहुत ग्यारह साल से दिन रात संघर्ष किया है जब ये जगह है जी पूरा संघर्ष कर रहा था, इतनी मेहनत करी है दिन रात लड़का ने दस बारह घंटा रोज की मेहनत करी है जी जब ये मेडल आया है जी एक गरीब परिवार थे बहुत संघर्ष साथ इस जगह पर पूछा है और देश की खातर मेडल लिया है অভিষেকতে অলিম্পিক পদক জয়েৰে চমক দিয়া আমন শেহরাওয়টক অভিনন্দন একইশ বছৰ বয়সতে পেৰিছ অলিম্পিকত ব্রঞ্জর পদক লাভ কৰাৰ বাবে মল্লযুঁজাৰু আমন শেহরাওয়টক অভিনন্দন জান আইউ চিৰ সদস্য তথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নীতা ইয়াৰ যাত্ৰাৰ আৰম্ভণিহে ভারতীয় মল্লযুঁজক লৈ যোৱাটো দেশবাসীয়ে বিচাৰে তোমাক লৈ লশবাসী গৌৰৱান্বিত জয় হিন্দ বুলি আদৰণি জনালে নীতা আম্বানীয়ে

strong money might and steel